আৰু একদম টেনশ্যন ফ্ৰী হৈ যাওঁ মই এতিয়া বাট বাকী কামখিনি কৰি লওঁ বিচনা দুখন ঠিক ঠাক কৰিলোঁ এয়া ইফালে একদম ধুনীয়া কৰি ঠিক ঠাক কৰি পাতি কৰি ইফালে ৰুমটো ভালকৈ মচি ল'লোঁ আৰু এইয়া ইফালে টেবুলত ধৰিব পাৰিছানা লক্ষ্যই কৰা নাছিলোঁ তেতিয়াহে লক্ষ্য কৰিলোঁ ইমান বেয়া হিচল কেইটা মৌ চমৰ কাম এতিয়া গা পা ধুই কেনে ইয়া টেবুলতে গামোচা গামোচাখন এনেকে থৈ দিছে আজি ৰোগটো অলপ ওলাইছে ধুনীয়া কৰি ইমান কি কৰি আছে কেনে ফালে কাপুর কেক্ষান ওলাই এইখানে ধুই লো প্রথমতে পিছত আর যদি না বতরের কোনো কিনা ঠিক ঠিক নেয় কিছু রোদ কিমান কি পানি পড়ে একদম কি নোহা হয়ে গেছে দিন আমার এখানে সেই প্রথমতে প্রথমে ইয়ার কাপুর কেখান উলাইছো এইখানে ধুই লো তারপি ফেলে পাক আছে মানে মুছি বা ইমান লেতরা হয়েছে পাক ঘরখানো রমে দেখা লোক একদম পানি পুই থাকি কোথায় মুখিল কোনো কামে নহয় এ সদায় মশিল এই অবস্থা একদম ভিজা ভিজা আর এফালে সেইয়াখিনি থরবা এইয়া না এই হালদি হালদি মই হালদি পেলাই দিছো ইমান পিপর ওলাইছে রাঙা পিপর এইয়া ইমাখান থরবা না ইমান রাঙা পিপর ওলাইছে যি কামরাই বাপরে কামড়ালি একদম অবস্থা কাহিল করে দেয় বিহত সেই ফলে হালদি দিয়েছিল হালদি দিলে নলায় ইমানখনতো মেলা ওলাইছিল তেতিয়া ইয়াত হালধি দিয়াৰ কাৰণে চব গাৰাত সোমাই আছে পাকঘৰখনো মুচি লওঁ কাপোৰখিনি ধুই গোবৰ অলপ আনি পাকঘৰখনো মুচি একদম গা পা ধুই আহিলোঁ এতিয়াই মাত্ৰ আৰু পিছফালে একদম খোলা খোলা লাগিছে ন বাহিৰৰ পৰা পোহৰ একদম ৰুমৰ ভিতৰত ধুনীয়াকৈ সোমাই আহিছে মানে আজি পৰ্দাখনো ধুই দিলোঁ আৰু পৰ্দাখন মাত্ৰ নহয় কেইখনমান কাপোৰ ধুলো আজি ৰাতিপুৱা বতৰ অলপ ভাল কৰা দেখাবাই কিনে কিন্তু এতিয়া নাজানো পিছফালে ৰ দেখাই আছোঁ মই কি ক'ম বতৰৰ মহিমা ধৰিবই নোৱাৰা দেখোন সেই একদম কালা আণ্ডাৰ কৰছে নাজানো আৰু অলপ পিছতে কিজানি পানী পোৱাই নেকি কি কৰিম উপায় নাই না তথাপিতো বতৰৰ লগত মিলাই কিনে চুৰবাই লাগিব নিজৰ কামটো কৰি যাবই লাগিব বতৰৰ কাম বতৰ কৰিব আমাৰ কাম আমি কৰিবই লাগিব আৰু হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবে ভালে আছে চবে ভালে থকাটাই বিচাৰোঁ আমাৰহে নাজানো আৰু কি যে হৈছে এটাৰ পিছত এটা এটাৰ পিছত এটা কেইদিনমান আগতে অলপমান গা ভাল পাই উঠিছিলোঁহে ত' আৰু বেমাৰত পৰিলোঁ মানে মই নিজে ইমান চলি কা জ্বৰ বাপৰে সেইকাৰণে কেইদিনমান ভিডিঅ' দিব পৰা নাছিলোঁ চব ভাবিলোঁ গা এটা আজি অলপমান ভাল লাগিছে টেবলেট খাইছোঁ নাজানো আৰু সি যে হয় মোৰ লগতহে তাৰপিছত এটা একদম বিপদ লগ নেৰাইছে আজি অলপ গা এটা ভাল পোৱাৰ কাৰণে ভাবিলোঁ নহয় ইমান দিন হ'ল ভিডিঅ' দিয়া নাই না ভিডিঅ' আজি এটা আৰম্ভ কৰি দিয়ক সেইকাৰণে নাজানো কি হয় একদম শেষলৈকে চাই থাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰ আজিকালি দেখোন চেনেল ছাবস্ক্ৰাইব নকৰাই হৈছে ভিডিঅ' চাই কিন্তু নাজানো কি হ'ব ছাবস্ক্ৰাইব নকৰে দেখোন চেনেল এটা ছাবস্ক্ৰাইব কৰিবিচোন তেতিয়াহে মোৰো ভাল লাগে ভিডিঅ' নে পাহৰি যায় নেকি আগতে ছাবস্ক্ৰাইব কৰি ল'বি যদি সেই মানে ভিডিঅ'খিনি ভাল লাগে মোৰ আৰু নালাগিলেতো উপায় নাই ন কি আৰু কৰিম যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিবি চাই থাকক শেষ লাগে ভিডিঅ' এটা ডিভিৰ ভাত আঞ্জা বনাব সোমালোঁ আৰু সেই আহিফালে জুইতে দালি সিজাই দিলোঁ জুইতে মানে গেছ অনা হোৱাই নাই আৰু খুৰী আছে যে সেইকাৰণে নানাকে আছোঁ গেছ কেইদিন সেনেকৈ চলাই আছোঁ জুইতে খুৰীতে আৰু এইফালে এইখিনি সুপোন মাছ কেইটামান আছে পূৰা দি থোৱা আছে মানে এইখিনি কালিৰে মানে ৰাতি খাম কৈ কিনে পূৰা দিছিলোঁ পিছত আৰু খোৱাৰ সময়ত ক'ত মনতে নকৰিল পাহৰি থাকিলে ৰাতিপুৱাহে দেখা পালোঁ সেইকাৰণে এতিয়া সেইখিনি চাটনি বনাম পুদনা পাত দি কেনে তেতিয়া ইচৰা আৰু দৰ্জাখন ভালকৈ দি লওঁ নহ'লে এতিয়া ছাগলী তাগলী আহিলে সোমাব চবককৈ ধ্বংস কৰি যাব পুদনা পাত চাওঁ কাৰ পাওঁ লৈ আহ এইখিনি ফুগনা পাত লৈ আহিলোঁ আৰু এতিয়া এক টুকুৰা আদা দি কেনে ঝালা অলপ বেছিকৈ দি একদম পুৰা ঝালা কৰি বনাই খাম মানে চোৰ দি লাগি আছে না আৰু গলতো কিবা একদম মানে কেনেকুৱা কি কয় সিটা বিষ বিষ কিবা চোৰ দি লাগিলে যে এনেকুৱা লাগে সেইকাৰণে নিচিনা লাগি আছে যদি ঝালা একদম কি কৰি খাম কিজানি ভাল লাগিব নেকি গল এটা সেইকাৰণে পূৰা ঝালা দি কিনে বনাম আৰু মানে শুকনো মাছটো আছে খাৰ খাবলৈ আৰু বেছি ভাল হ'ল হয় একদম চাফা লাগিলে হয়নে তো খুট খাই আছোঁ যে টেবলেট পিছত আৰু খাৰ খালে আৰু যদি জ্বৰো আছে তাতে ন জ্বৰ পিছত বেছি হ'বও পাৰে সেইকাৰণে খাৰ নাখাম চাটনি বনাই খাম তাৰ জান কি হৈছেৰে তাৰ জান তাৰ জান দুখো দুখো হৈছে তাৰ জান

বিকু ইন গেছে শুনি যায় বিকু ভক লাগিছে না কৈছিলোঁ না মই অলপ আগতে বতৰৰ মহিমা ধৰিব নোৱাৰা বুলি পানী শিৰকুৱাবা ধৰিলে কাপোৰখিনি উঠাই থওঁ নহ'লে একদম শুকোৱা অলপ অলপ শুকাইছে পিছত আৰু এনকাইত শুই দিলে আৰু ভিজি যাব পাপৰে গৰম কিবাকৈ হ'ল দে ভাত আঞ্জাখিনি ইফালে ইয়াৰ পল্ডাখনো লগাই দিলোঁ অলপ আগতে পানী শিল্পাইছিল দেখাই পেলাই কাপোৰখিনি উঠাইছিলোঁ ইয়াত উঠাই ইয়াতে ইমান ধুনীয়া কৰি মিলি দিলোঁ আৰু ইফালে ইয়াৰ চিয়াৰত কিন্তু নাই এতিয়া দেখোন এতিয়া বতৰ ঠাণ্ডা হ'ল মানে পানী চানী নাই কি ক'ম কাৰ মানে ধৈৰ্য থাকিব নাই সেনেকুৱা নিচিনা বাৰ বাৰ বাহিৰত ওলাই দিয়া বাৰ বাৰ আৰু তোলা মানে ধৈৰ্য নাই আৰু থাক যি উঠাইছোঁ উঠাইছোঁ আৰু এতিয়া সেইফালে পেলাই কাপোৰ বেপাৰী আহিছে মাতিব লাগিছে তাকে চাং যায় ৰ কি কি কাপোৰ আনিছে বাহিৰা তাতে বহুত সময় পিছত ভিডিঅ' কৰিব লৈছোঁ এতিয়া কেইটা চাৰিটা চল্লিছে বাজিল বেলা ভাতিৰে এইফালে ঘূৰি দিয়া দেখাই দিছিলোঁ কিন্তু লাইট এটা জ্বলি আছে আৰু লাইট এটা জ্বলাই থোৱা কাৰণ হৈছে ৰুম এটা একদম আন্ধাৰ হয় সেইকাৰণে জ্বলাই থৈ দিছিলোঁ পোহৰ সকৈ কিনে আৰু স্কুলৰ পৰা আহি ভাত পানী খাই অলপ সময় ৰেষ্ট ল'ল এতিয়া আছে এনেকৈ বিচনাখনতে পুৰি নে আৰু মৌচুমো ইফালে ওলাই গ'ল অলপমান কিমান আৰু ঘৰৰ ভিতৰতে সোমাই থাকিব আৰু ময়ো অলপ ওলাই যাম বাহিৰত হাৱা হোৱা নিচিনা কৰি হাৱা খোৱা মানে ইয়াৰ ইমান ধুনীয়া বাটামাৰি আছে বাহিৰত প্ৰডাকশ্যন ধুনীয়াকৈ লৈ আছে আৰু মৌচুম ইচানে আজি প্ৰাইজো পাল দেখাই দি প্ৰাইজকেইটা মানে স্বাধীনতা দিৱস উপলক্ষে তাহাঁত স্কুলত স্বাধীনতা দিৱসৰ গ্ৰীটিং কাৰ্ড বনাব দিছিল বোলে ক্লাছে ক্লাছে তাৰপিছত ইছান সিনৰ ক্লাছ এটা পাল ফাৰ্ষ্ট প্ৰাইজ কলম ধুনীয়া পেণ্ট এটা পাইছে ইচানে আৰু কাৰ লগত আছিল তোহাৰ কম্পিটিশ্যন থ্ৰী ফ'ৰ অঁ থ্ৰী আৰু ফ'ৰ মাজত কম্পিটিশ্যন আছিল যাই ফাৰ্ষ্ট প্ৰাইজ পাইছে তাহাক দিছে ইয়াত ধুনীয়া পেন আৰু ছেকেণ্ড এইদৰে কিয় নিদিল নেকি অঁ ছেকেণ্ড যাই পাইছে তাহাক বোলে নিদিল আৰু মোচিনা তাহাৰ আছিল এইট নাইন টেনৰ মাজত মৌচমিনা বোলে থাৰ্ড পাইছে তাহা থাৰ্ড পাইছে তাৰ তথাপি দিছে দেখোন তাহাক মৌচমিনা কিয় নাজানা অঁ সেইকাৰণে তাহা থাৰ্ড পাইছে ইয়াত তথাপি পাইছে যে না আৰু পাৱা নাপোৱাৰ কথা নহয় কিন্তু যিকোনো কিবা এটা কৰোঁ কৰাত আগ্ৰহ থাক এটাহে বেছি মানে ইম্পৰ্টেণ্ট ইমান পাৱা নাপোৱাদ দি কোনো মানে কি মেটাৰ নকৰে